Namaskar Hotithobindo. Welcome to my Dewram blog. মই আপোনালোকক দেখাবলে আহা ভিডিওটো কি হয় কই দিও কারণ আজিকালি গাঁৱে ভূঁয়ে প্রায় খেৰি ঘৰ নাইকিয়া হৈছে আৰু খেৰৰে ঘৰ কেনে কোনো সোৱা হয় হেও বহুত নজনাই হৈ আছে গতিকে ভাবিলো সুযোগটো লওঁ উছৰতে এটি খেৰি ঘৰ নিৰ্মাণৰ অর্থে আগবাৰিছে আৰু তাত এতিয়া কি কৰি আছে চাই থাকিব প্ৰথমৰ পৰা ভিডিঅটো এনেকৈ দেখিছে ওপৰতে চাউনি কৰাৰ অৰ্থে দুজনে উঠি আছে আৰু প্ৰথম বেচা এনেকৈ মেলিলে আৰু ইয়াৰ দ্বিতীয় বেচা মেলি আছে তেনেকৈ ইয়াৰ দ্বিতীয় বেচা মেলি আছে আৰু তেওঁলোকে খেৰ কেনেকৈ মেলে অলপ দেখুৱাই দিব আৰু এমুঠি মেলি দেখুৱাবলৈ দিছোঁ তাৰপিছত খেৰ শেষ হ'লে কেনেকৈ দলিয়ায় আৰু ওপৰত কেনেকৈ ধৰে সেইটো দেখুৱাম এনেকৈ হাতে ঢকিয়াই দিয়ে আৰু এতিয়া অৱশ্যে তাঁৰে বন্ধা দেখা গৈছে আগতে বাঁহৰ আমি টঙালেৰে বান্ধিছিলোঁ এনেকৈ এতিয়াতো তাঁৰে বান্ধিব লগা হৈছে আগতে যাত ভলুকা বাঁহৰ তাৰপিছতে কাক বাঁহৰ এনেকুৱা বাঁহেৰে টঙাল সাজি লোৱা হৈছিলে সাজি শুকুৱাই থোৱা হৈছিলে ধোঁৱা চাঙত থৈ দিছিলে আৰু তেনেকুৱা টঙালেৰে বন্ধা হৈছিলে এতিয়া তাঁৰেৰে বান্ধিব লগা হৈছে ইয়াত তাঁৰে বান্ধি থকা দেখিছোঁ আৰু অলপ দেখুৱাম চাই থাকিব চাই থাকক এইবোৰ হৰণ খেৰ উলু খেৰ হৰণ খেৰেৰে ঘৰ চাৱনি কৰা হয় আৰু এনেকৈ বেচা বেচাকৈ মেলা হয় আৰু যেতিয়া খেৰ প্ৰয়োজন হয় তেতিয়া খেৰ কেনেকৈ দলিয়াই দেখুৱাওঁ আৰু ওপৰত থকাজনে কেনেকৈ ধৰে চাব এবাৰ দেখুৱাই আছোঁ অলপ দূৰলৈ গৈ লৈছোঁ নহ'লে দৃশ্যটো দেখুওৱা সম্ভৱ নহয় এয়া দেখিছে খেৰ কেনেকৈ দলিয়াইছে খেৰ দলিওৱাটো এইজনে জানিছেনে নাই নাজানো ভালকৈ মই এটা দলিয়াই দেখুৱাম বাৰু আপোনালোকক দলিয়াই দিয়াচোন বাৰু চাওঁ আচ্ছা আচ্ছা ৰ'বা ৰ'বা এইফালে আহি যোৱাচোন মই এটা দলিয়াই চাওঁ এই ইয়াত মোৰ কেমেৰাটো ধৰিবলৈ আহি যোৱা মই এটা দলিয়াই চাম এতিয়া চাই থাকিব গতিকে মই আগতে এইবিলাক কাম কৰি পোৱা মানুহ গতিকে অলপ দেখুৱাই দিওঁ আজিকালিতো আৰু ইয়াক ঘৰত উঠি খেৰ ঘৰ চোৱাৰ দিনেই গ'ল গাঁৱে ভূঁয়ে খেৰ ঘৰ নাইকিয়াই হ'ল মই গৈ আছোঁ খেৰ কেনেকৈ দলিয়াই এবাৰ দেখুৱাই দিছোঁ দেখিছে মানুহে দেখি নাপালে কিদৰে চাই অকণমান দেখুৱালোঁ এনেকৈ চাই আছে প্ৰথমতে এনেকৈ উভতাকৈ প্ৰথম বেচা মেলে আৰু এনেকৈ দ্বিতীয় বেচা মেলিব ইয়াৰ ওপৰে ওপৰে বাকী বেচাবোৰ মেলি শেষত মুধচত শেষ কৰিবগৈ আৰু সিটো ছাইডৰ পৰাও তেনেকৈ একেধৰণে বেচাবোৰ মেলি আহিব একেবাৰে শেষত মুধচটো মাৰিব গতিকে মুধচ মৰাটো দেখুৱাব নোৱাৰিলোঁ আপোনালোকে ভাল পালে নে বেয়া পালে ভিডিঅ'টো নাজানো নিশ্চয় আপোনালোকে সম্পূৰ্ণ চাই জনাব যদি ভাল পাইছে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক এটা দি দিব আৰু মোৰ ছাবস্ক্ৰাইব কৰাৰ পিছত বেল আইকনটো দবাই দিব ধন্যবাদ